নিযুক্তি কেলেংকাৰীৰ সৈতে জড়িত আন এটা খবৰ আৰু শেষৰটো খবৰ কেলেংকাৰীক লৈ আজি বিধানসভা উত্তাল হোৱাৰ পৰিৱেশ দেখুৱাম নিযুক্তি কেলেংকাৰীৰ তদন্তৰ দাবী কৰি সদনৰ মজিয়াত বহু প্ৰতিবাদ সাব্যস্ত কৰিছে বহুতে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু বিশেষত অখিল গগৈক দেখিবলৈ পোৱা গৈছে বহি বহি প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে এফালে বিধানসভাৰ অধ্যক্ষৰ কাষলৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে কংগ্ৰেছকে ধৰি বিৰোধী পক্ষই প্ৰদৰ্শন কৰে প্লে কাৰ্ড শাসক বিৰোধীৰ এনে যুযুধান ৰূপত এক প্ৰকাৰ অসহায় হৈ পৰিছে অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আৰু তাৰ পাছত ছচিয়েল মিডিয়াত সৰ্বত্ৰ চৰ্চিত হৈছে যে বিৰোধীৰ কথা অধ্যক্ষই শুনিবলৈ নিবিচাৰে নেকি বা বিৰোধীৰ কথা শুনাত কাৰো মন কাণ নাই নেকি এনেধৰণৰ এতিয়া দেখিবলৈ পোৱা গৈছে চৌদিশে এনেধৰণে চৰ্চা হৈছে আমি কিছু পৰিমাণে অকণমান এম্বিয়েন্স শুনাবলৈ চেষ্টা কৰিম তাৰপাছত আমি ভাষ্য আগবঢ়াম কংগ্ৰেছৰ আপুনি খুলি গৈ থাকিলে হল আপুনি আগতে আমাক জনাই দিয়ক ব্যাপক আমাৰ যি নিযুক্তি প্ৰক্ৰিয়াৰ খেলিমেলি সেই খেলিমেলিক যিহেতু উত্থাপন হৈছে ভিক্টৰ দাসে প্ৰথমে এই কথাখিনি কোৱাৰ পাছত বিভিন্নজনে যিদৰে তথ্য পাতিৰে এই কথাখিনি চৰকাৰৰ দৃষ্টিগোচৰ কৰিছে এই কথাখিনি যাতে চৰকাৰে ইনকোৱাৰি কৰে এজন ছিটিং জাজ দি ছিটিং হাইকোৰ্টৰ জাজ দি যাতে ইনকোৱাৰি কৰি স্বচ্ছতা দেখুৱায় সেই কথাখিনিৰ কাৰণে আমি আজি চৰকাৰৰ কি দৃষ্টিভংগী লৈছে কথাখিনি জানিব বিচাৰিছিলোঁ ৰাইজৰ স্বাৰ্থত কিন্তু চৰকাৰে আমাক এই কথাখিনি কোৱাত তেওঁলোকে মান্তি নহ'ল আৰু আমাকো সদনত এই গুৰুত্বপূৰ্ণ কথাটো উপস্থাপন কৰিব নিদিলে ভিক্টৰ দাসৰ অভিযোগ জয়া কলিতাৰ অভিযোগ আৰু লখিমপুৰ মেডিকেল কলেজৰ নিযুক্তিৰ যিটো দুৰ্নীতি সেইটোৰ ওপৰত আমি হাইকোৰ্টৰ এজন ছিটিং জাজৰ দ্বাৰা ইনকোৱাৰি হোৱাটো বিচাৰিছোঁ আৰু বিষয়টো আমি জিৰ' আৱাৰত ৰেইজ কৰিব বিচাৰিছিলোঁ আমাক আজি স্পীকাৰে ডেপুটি স্পীকাৰে আমাক এইটো জিৰ' আৱাৰত ৰেইজ কৰিবলৈ নিদিলে তাৰ কাৰণে আমি প্ৰতিবাদত আমি অদন ত্যাগ কৰিলোঁ